সীমান্তত অগপৰ বিজেপিৰ মাজত এক ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হয় আসনৰ বুজাবুজি কেন্দ্ৰ কৰি আৰু এই বৈঠকখনত অগপৰ দখলত থকা কেইবাটাও সমষ্টিয়ে বিজেপিয়ে ল'ব আৰু বিজেপিৰ দখলত থকা কেইবাটাও সমষ্টিয়ে অগপক এৰি দিব বুলি ইতিমধ্যেই আলোচনাত মিলিত হৈছে দুয়ো দলৰ নেতৃত্ব আৰু তেনে সময়তে আন এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে সাংসদ দিলীপ শইকীয়াই পঞ্চায়ত নিৰ্বাচনৰ ফলাফলৰ ওপৰত ভিত্তি কৰি মিত্ৰ দল অগপক আসন এৰি দিব বিজেপিয়ে অগপই দাবী কৰিলেও জয়ৰ সম্ভাৱনা নথকা আসন সহজে এৰি নিদিয়ে বিজেপিয়ে এই ইংগিত দিছে বিজেপিৰ সাংসদ দিলীপ শইকীয়াই একে সময়তে বি টি এডিত ইউ পি পি এলৰ সৈতে মিত্ৰতা নিশ্চিত বুলি ক'লে দিলীপ শইকীয়াই মিত্ৰতা সেইটো আমি এতিয়াও কৈছোঁ অসম গণ পৰিষদ দলৰ লগত আমাৰ মিত্ৰতা আছে আমাৰ লগত এতিয়া যদিও বি পি এফ দলৰ লগত আমাৰ বি টি চি ইলেকশ্যনত মিত্ৰতা ভংগ হৈছে প্ৰায় ভংগ হৈছে বা ভংগ হৈছে বুলি ক'ব পাৰোঁ বি টি চি ইলেকশ্যনত কিন্তু এতিয়া আমাৰ নতুন সংগী ইউ পি পি এল আমাৰ লগত আহিছে গতিকে ইউ পি পি এলৰ লগত আমাৰ আগন্তুক দিনত মিত্ৰতা হোৱাৰ যথেষ্ট সম্ভাৱনা আছে কথা বাৰ্তা যদিও আনুষ্ঠানিকভাৱে হোৱা নাই কিন্তু আনুষ্ঠানিকতাখিনি আমি নিশ্চিতভাৱে এইখিনি সম্পাদন কৰিম এই সন্দৰ্ভত কোন চিট আমাৰ হাতত থাকিব কোন চিট তেওঁলোকৰ হাতলৈ যাব এই সন্দৰ্ভত এতিয়ালৈকে কোনো চৰ্চা কোনো আলোচনা বিজেপিৰ মজিয়াতো হোৱা নাই আৰু মিত্ৰ দলৰ মজিয়াত একেলগে হোৱা নাই তেওঁলোকে এশখনো বিচাৰিব পাৰে তাত কি আপত্তি আছে কিন্তু বিচাৰিলে জিকিব লাগিবনে পঞ্চায়ত নিৰ্বাচনত কি হৈছিল ইত্যাদি ইত্যাদি আমাৰ কথাটো হ'ল যাৰ জিকাৰ সম্ভাৱনা থাকিব তেওঁকে টিকেট দিয়া হ'ব তাৰ লগে লগে মিত্ৰতাৰ যিখিনি ক'ৰবাত হয়তো এৰা ধৰা ক'ৰবাত থাকিব কিন্তু তেওঁলোকে এৰিব লাগিব হয়তো আমি ক'ৰবাত ধৰিম তাৰ কাৰণে তেওঁলোক অকল কংগ্ৰেছ মহান জোঁটেই নহয় আসন ভাগ বাটোৱাৰাক লৈ বিজেপি মিত্ৰজোঁটৰ অংকও নিমিলা হৈ আছে অসম গণ পৰিষদ ইউ পি পি এল গণ সুৰক্ষা পাৰ্টীয়ে ইমান আসন দাবী কৰাৰ কথা ভাবিছে যে মিত্ৰজোঁটৰ বিগ ব্ৰাদাৰ বিজেপিৰ বাবে মূৰৰ কামোৰণি হৈ পৰিব মিত্ৰজোঁটৰ শক্তিশালী অংশীদাৰ অসম গণ পৰিষদে এইবাৰ বিচাৰিব প্ৰায় ৪০খন আসন 2016 চনৰ বিধানসভা নিৰ্বাচনত অসম গণ পৰিষদে পোনপটীয়াকৈ 24খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আন 4খন আসনত কৰিছিল বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা কিন্তু এইবাৰ দলটোৱে যোৱাবাৰতকৈ অধিক আসন বিচৰাৰ পৰিকল্পনা কৰিছে আশা কৰিছোঁ যে এইবাৰ আমি অধিক আসনত আমি প্ৰতিদ্বন্দ্বিতা কৰিলোঁ আমি জয়ৰ মুখ দেখিবলৈ সক্ষম হ'ম বেছি বিচাৰিব নেকি চল্লিছ পঞ্চল্লিছ বৰ্তমান ভাৰতীয় জনতা পাৰ্টীৰ দখলত থকা বহু সমষ্টিটো আমাৰ দলৰ কিছু সতীৰ্থই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে আৰু তেওঁলোকে ক'ব বিচাৰে যে সেইবোৰ সমষ্টিত আমাৰ দলৰ এতিয়াও গণভিত্তি সবল আৰু আগতো কেইবাবাৰো জিকিছে বি টি আৰত চৰকাৰ গঠন কৰা ইউ পি পি এলে 20খন আসন বিচৰাৰ পৰিকল্পনা কৰিছে দলটোৱে বি টি আৰত বিচাৰিব 12খন আসন বি টি আৰৰ বাহিৰত বিচাৰিব 8খন আসন ইউ পি পি এল নেতৃত্বই ভালকৈয়ে জানে যে বি টি আৰৰ 12খন আসন বিজেপিয়ে কেতিয়াও তেওঁলোকক অকলে এৰি নিদিয়ে সেয়ে বিজেপিৰ ওপৰত চাপ সৃষ্টি কৰাৰ বাবেই এই কৌশল অৱলম্বন কৰিছে প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এলে নৱশৰণীয়াৰ গণ সুৰক্ষা পাৰ্টীয়ে বিচাৰিব 4খন আসন বাক্সা জিলাত বিচাৰিব 2খন আসন কোকৰাঝাৰ আৰু চিৰাঙত বিচাৰিব 1খনকৈ আসন গণ সুৰক্ষা পাৰ্টীয়ে বি টি আৰ নিৰ্বাচনত এখন আসন লাভ কৰিছে তাৰ উপৰি কোকৰাঝাৰ সংসদীয় সমষ্টিটো গণ সুৰক্ষা পাৰ্টীৰ সভাপতি নৱহৰণীয়াৰ অধীনত আছে তেনেস্থলত বিজেপিয়ে কোনটো সমষ্টি কাক এৰি দিব তাৰ ওপৰতে নিৰ্ভৰ কৰিব নিৰ্বাচনৰ বহুখিনি সফলতা ওঠৰ ফেব্ৰুৱাৰীত ধুবুৰী ফুলবাৰী সংযোগী দলঙৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেল মাধ্যমেৰে স্থাপন কৰিব আধাৰশিলা ধুবুৰী আৰু ফুলবাৰীক সংযোগ কৰিব দলংখনে 4-লেনযুক্ত দলংখন হ'ব 19.28 কিলোমিটাৰ দৈৰ্ঘ্যৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আধাৰশিলা মুকলি কৰাৰ লগতে ভাৰ্চুৱেলি সম্বোধন কৰিব এখন ৰাজহুৱা সভাও সভাত উপস্থিত থাকিব পৰিবহণ উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰী ফণীভূষণ চৌধুৰী 18 ফেব্ৰুৱাৰীত ধুবুৰী ফুলবাৰী সংযোগী দলঙৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰ্চুৱেল মাধ্যমেৰে স্থাপন কৰিব আধাৰশিলা বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত আধাৰশিলা স্থাপন কৰা হ'ব এই বহুচৰ্চিত দলংখনৰ
ধুবুৰী আৰু ফুলবাৰীক সংযোগ কৰিব এই দলংখনে চাৰি লেনযুক্ত এই দলংখনৰ দৈৰ্ঘ্য হ'ব 19.28 কিলোমিটাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আধাৰশিলা মুকলি কৰাৰ লগতে ভাৰ্চুৱেলি সম্বোধন কৰিব এখন ৰাজহুৱা সভা সভাত উপস্থিত থাকিব পৰিবহণ উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী আমাৰ ধুবুৰী সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ জ্যোতিময় বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত বহু চৰ্চিত ধুবুৰী ফুলবাৰী সংযোগী এই দলঙৰ আধাৰশিলা স্থাপন কৰিব ভাৰ্চুৱেলি ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশ্চয়কৈ জয়ন্ত বহু প্ৰতীক্ষাৰ অন্ত পৰিল আচলতে ক'ব লাগিব বিগত প্ৰায় 15-20 বছৰৰ পৰা এই দলংক লৈ পেলাই বিভিন্ন সময়ত বিভিন্ন ধৰণে আন্দোলন চলি আছিল ৰাইজে দাবী কৰি আহিছিল কাৰণ অসম আৰু মেঘালয়ৰ এই অঞ্চলটোৰ যোগাযোগৰ ক্ষেত্ৰত কোনো ধৰণৰ দলং বা তেনেকুৱা ব্ৰহ্মপুত্ৰৰ ওপৰত কোনো ধৰণৰ দলঙৰ ব্যৱস্থা নাছিল তাৰ ফলত এই অঞ্চলত যোগাযোগ ব্যৱস্থাৰ এক সাংঘাতিক ধৰণে এক দুৰ্বল যোগাযোগ ব্যৱস্থা আছিল বুলি ক'ব লাগিব আৰু এই দলংখনৰ কাৰণে কিন্তু বিগত সময়ত দেখা গৈছিল ধুবুৰী ফুলবাৰী ব্ৰিজ ডিমাণ্ড কমিটি বা ধুবুৰী দক্ষিণ চালমাৰা ব্ৰিজ ডিমাণ্ড কমিটি বুলি বিভিন্ন দাবী সমিতি ইয়াত তৈয়াৰ হৈছিল আৰু তেওঁলোকে বিভিন্ন সময়ত দাবী উত্থাপন কৰি আহিছিল যে ইয়াত এখন দলঙৰ প্ৰয়োজন আৰু সেই দলঙৰ প্ৰয়োজনৰ কাৰণে বিগত 3-4 বছৰৰ পৰা ইয়াৰ যি ছাৰ্ভে বা DPR সেইবিলাক প্ৰস্তুত হৈ আছিল আৰু লাষ্ট যদি আমি ক'ব যাওঁ লকডাউনৰ সময়ত আগষ্ট মাহত ইয়াৰ নিবিদা আহ্বান কৰা হৈছিল আৰু সেই নিবিদাত কিন্তু LNT নামৰ কোম্পেনীটোৱে ইয়াৰ নিবিদা লাভ কৰিছিল কেৱলমাত্ৰ এতিয়া সময়ৰ অপেক্ষা আছিল যে যিসমূহ মানুহৰ আচলতে ভূমি এই দলংখনৰ যি এপ্ৰ'চ ৰোডৰ মাজত পৰিছে তেওঁলোকৰ কম্পেনচেশ্যন কেতিয়া দিয়া হয় বা কম্পেনচেশ্যন দিয়াৰ পিছত কেতিয়া দলঙৰ শুভাৰম্ভ হয় ইয়াৰ ফাউণ্ডেশ্যন ষ্টোন কেতিয়া লৈ হয় সেয়ালৈ কিন্তু ৰাইজে বাট চাই আছিল আৰু সেই দিনটো অহাকালিলৈ আহিব যথেষ্ট এটা প্ৰতীক্ষিত দিন ধুবুৰী তথা এই নামনি অসমৰ লগতে মেঘালয়ৰ ফুলবাৰী হওক বা তুৰাই হওক এইটো অঞ্চলৰ এই দুটা দুখন ৰাজ্যৰ আচলতে এই অঞ্চলৰ ৰাইজৰ কাৰণে এটা দীৰ্ঘদিনীয়া সপোন বাস্তৱায়িত হ'বলৈ গৈ আছে অহাকালিলৈ 10:30 বজাত এটা সময় দিয়া হৈছে য'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীৰ পৰা আৰু ধুবুৰীৰ পৰা কেইবাগৰাকী ৰাজ্য চৰকাৰৰ মন্ত্ৰীৰ লগতে বিধায়ক এইটো উপস্থিত থাকিব আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মাজুলীত উপস্থিত থাকিব তাতে নীতিন গাডকাৰী ছাৰ্ফেচ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ তাতে উপস্থিত থাকিব আৰু এই সমগ্ৰ কথাটো ভাৰ্চুৱেলি হ'ব কাৰণ ইমান ডাঙৰ এটা অনুষ্ঠান আৰু এই ডাঙৰ অনুষ্ঠানটোক আচলতে কাৰ্যকাৰী কৰিবলৈ বৰ্তমানে জিলা প্ৰশাসনে উদ্যোগ লৈছে তাতে এখন ৰাজহুৱা সভাৰো আয়োজন কৰা হৈছে আদাবাৰী পইণ্টত য'ত দলংখন আৰম্ভ হ'ব ধুবুৰীৰ পৰা কিন্তু জয়ন্ত এটা কথা ক'ব লাগিব এই দলংখন হ'লে কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ঠাইৰ আচলতে যি প্ৰৱেশ পথ উত্তৰ পূৰ্বাঞ্চলৰ যি দৈৰ্ঘ্য বা উত্তৰ পূৰ্বাঞ্চলৰ যাত্ৰী পৰিবহণ হওক বা মাল পৰিবহণৰ ক্ষেত্ৰত যি ৰাষ্ট্ৰীয় ঘাইপথৰ যি দীঘলীয়া ৰাষ্ট্ৰীয় ঘাইপথ সেয়া কিন্তু লাঘৱ হ'ব কিছু সংখ্যাত কমি যাব কাৰণ এই দলংখনে অসমৰ পৰা মেঘালয়ৰ যি সংযোগ হ'ব ইয়াত এটা 127B ৰাষ্ট্ৰীয় ঘাইপথ হ'ব যিটো নং ষ্টেণ্ডলৈ সংযোগ হ'ব আৰু নং ষ্টেঙৰ পৰা শ্বিলঙৰ দূৰত্ব খুব এটা বেছি নহয় সেই ক্ষেত্ৰত দেখা যাব বৰাক ভেলীয়ে হওক বা মিজোৰামেই হওক বা ত্ৰিপুৰাই হওক সেই সমগ্ৰ অঞ্চললৈ যাত্ৰী পৰিবহণ বা তথা মাল পৰিবহণৰ ক্ষেত্ৰত এক নৱদিগন্তৰ সূচনা হ'ব আৰু ধুবুৰী ফুলবাৰী দলঙে কিন্তু এই সমগ্ৰ অঞ্চলৰ যে যোগাযোগ ব্যৱস্থা যাতায়াতৰ ব্যৱস্থাৰ লগে লগে পণ্য পৰিবহণৰ ক্ষেত্ৰত এক নতুন দিগন্তৰ সূচনা কৰিব জয়ন্ত নিশ্চয় জ্যোতিময় যোগাযোগ আৰু যাতায়াতৰ ক্ষেত্ৰত এক সুগম যাতায়াতৰ ব্যৱস্থা সম্পন্ন কৰি তুলিব এই দলংখনে জ্যোতিময় কেতিয়ালৈ কিমান বছৰৰ ভিতৰত এই দলংখন সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে হয় জয়ন্ত যেতিয়া জাইকাৰ প্ৰথম ইয়াত ছাৰ্ভে আহিছিল জাপানৰ যি কোম্পেনীটো তেওঁলোকৰ লগত আমি কথা পাতিছিলোঁ তেওঁলোকৰ যি অভিযন্তাসমূহে আহিছিল আজিৰ পৰা প্ৰায় 4 বছৰ পূৰ্বে তেতিয়া তেওঁলোকে কৈছিল আমাৰ দলংখনৰ প্ৰাথমিক যি ছাৰ্ভে আছে ছাৰ্ভে সম্পূৰ্ণ হৈছে ছাৰ্ভেত আমি যিখিনি পাইছোঁ 6-7 বছৰৰ ভিতৰত আমি দলংখন সম্পূৰ্ণ কৰিব পাৰিম কিন্তু যদি প্ৰকৃতিয়ে কোনো বাধা নিদিয়ে কাৰণ এই দলংখন কৰিবলৈ যাওঁতে প্ৰায় 19 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন দলং তাত বহু পষ্টৰ পিলাৰৰ প্ৰয়োজন হ'ব তাত বিভিন্ন প্ৰতিকূল পৰিৱেশৰ সৃষ্টি হ'ব কাৰণ ব্ৰহ্মপুত্ৰৰ মাজত ইমান দীঘলীয়া এটা অংশ খনন কৰি পেলাই তাত পোষ্ট বহাই পেলাই দলং বনোৱাৰ ক্ষেত্ৰত হয়তো তেওঁলোকে ওপৰৰ পৰা মাপযোগ কৰি যিধৰণৰ হিচাপ নিকাশ পাইছে কিন্তু তাত কাম কৰিবলৈ গৈ হয়তো কিছু প্ৰতিকূলতাৰ সন্মুখীন তেওঁলোকে হ'বই কাৰণ বানপানী আছে বিভিন্ন ধৰণৰ সমস্যা আছে তেনে ক্ষেত্ৰত কিন্তু তেওঁলোকে কৈছিল 6-7 বছৰৰ ভিতৰত আমি দলংখন সম্পূৰ্ণ কৰিম কিন্তু আমি এটা সূত্ৰৰ পৰা গম পাই আছোঁ আগন্তুক প্ৰায় 9-10 বছৰৰ ভিতৰত এই দলংখন সম্পূৰ্ণ হ'ব আৰু দলংখন সম্পূৰ্ণ হ'লে কিন্তু কেৱলমাত্ৰ ধুবুৰী ফুলবাৰী নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে নতুন এটা প্ৰৱেশ পথ হ'ব যি উত্তৰ পূৰ্বাঞ্চলত গুৱাহাটী হৈ পেলাই আমি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত প্ৰৱেশ কৰিব লাগে তেনেকৈ কিন্তু ধুবুৰীৰ পৰা ফুলবাৰী হৈ পেলাই মেঘালয়ৰ মাজেদি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশ এক নতুন পথ মুকলি হ'ব জয়ন্ত
ধন্যবাদ জ্যোতি, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। 18 ফেব্ৰুৱাৰী অৰ্থাৎ কাইলৈ ভাৰ্চুৱেলি এই দলংখনৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। বহু প্ৰতীক্ষিত এটা দিন, সকলোৱে অপেক্ষা কৰিছে কাইলৈৰ দিনটোৰ বাবে। এক ঐতিহাসিক ক্ষণ হ'ব কাইলৈৰ দিনটো। অসম আৰু মেঘালয় সংযোগী এই দলংখনৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। 7 বছৰৰ ভিতৰত দলংখনৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। এই মুহূৰ্তৰ শেষ অংশলৈ যোৱাৰ বিধানসভা নিৰ্বাচন। প্ৰতিটো ৰাজনৈতিক দলে শাসনৰ গাদী দখল কৰিবলৈ আৰম্ভ কৰিছে, এতিয়া ব্যাপক তৎপৰতা। ইয়াৰ মাজতে ৰাজনৈতিক দলৰ নেতাসকলে সমান্তৰালভাৱে আৰম্ভ কৰিছে বোকা ছটিওৱাৰ ৰাজনীতি। ৰিপুণ বৰাক প্ৰদেশ কংগ্ৰেছৰ সভাপতি বুলি আন দল বাদেই খোদ কংগ্ৰেছ দলৰে নেতাকৰ্মীয়ে নামানে বুলি কটাক্ষ কৰে বিধায়ক উৎপল বৰাই। আগন্তুক নিৰ্বাচনত কংগ্ৰেছ গহপুৰৰ পৰাই নহয়, অসমৰ পৰাই চাফা হৈ যাব বুলিও কয় বিধায়কগৰাকীয়ে। লগতে ৰিপুণ বৰাক গহপুৰৰ পৰাই তালি টোপোলা বান্ধি বিদায় দিম বুলিও ক্ষুদ্ধাৰ সমালোচনা কৰে বিধায়ক উৎপল বৰাই। ইয়াৰ লগত নিৰ্বাচন খেলিম বুলি বা যোনে যদি দায়িত্ব দিয়ে নিশ্চয় খেলিম, কিন্তু মই এইটো ভবাও নাই ৰিপুণ বৰা ডাঙৰীয়া যে গহপুৰত ফেক্টৰ হ'ব। আৰু তেওঁক আচলতে কি হয়, ৰাষ্ট্ৰীয় আপুনি ৰাজ্যিক সভাপতি বুলি কৈছে, মইতো যিটো দেখা পাইছোঁ, যিটো বাতাৱৰণ সৃষ্টি হৈছে, কংগ্ৰেছ দলৰ কৰ্মীসকলেই তেওঁক আচলতে সভাপতি বুলি গণ্য নকৰে। গতিকে আমিতো আৰু বিৰোধী শিবিৰত থকা আমি, ধৰক আমি বিজেপিৰ কৰ্মী, গতিকে আমি তেওঁলোককতো নাভাবোঁ। আৰু গহপুৰত আমি কংগ্ৰেছ শূন্য কৰিবলৈ গৈ আছোঁ। আজিও দেখা পাইছে আপোনালোকে কিমান কংগ্ৰেছ কৰ্মী আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে। এইবাৰ ফলাফললৈ আমি বিচাৰি আছোঁ ৰিপুণ বৰা ডাঙৰীয়া গহপুৰৰ পৰা নিৰ্বাচন খেলক, আৰু এইবাৰে আমি তেখেতক সম্পূৰ্ণভাৱে গহপুৰৰ পৰা বিদায় দিম। সৰস্বতী পূজাৰ আনন্দ আৰু উল্লাসৰ মাজতে সোণাৰীত নিশা সংঘটিত হয় এক অগ্নিকাণ্ড, যি অগ্নিকাণ্ডৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰে অঞ্চলটোত। নিশা প্ৰায় 8 বজাত সোণাৰী নগৰৰ 7 নম্বৰ ৱাৰ্ডৰ কবৰস্থান পট্টিত মেৰিনা বেগমৰ ৰান্ধনীঘৰৰ পৰা জুইৰ সূত্ৰপাত হয়। জুইৰ লেলিহান শিখাই নিমিষতে মহিলাগৰাকীৰ দুটাকৈ ঘৰ ভস্মীভূত কৰে। পাছত সোণাৰীৰ পৰা অহা অগ্নি নিৰ্বাপক বাহিনীৰ দুখন বাহনে ঘটনাস্থলীত উপস্থিত হৈ জুই নুমুৱাবলৈ সক্ষম হয়। অগ্নিকাণ্ডটোত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি জাহ যায় জুইত। আমি এতিয়ালৈকে জনা মতে ভাড়াঘৰ মালিক এঘৰৰ পাকঘৰৰ পৰা জুই সূত্ৰপাত হোৱা বুলি গম পাইছোঁ। আমি সন্দেহ কৰিছোঁ যে চিলিণ্ডাৰ পৰা জুই লাগিছিলে। 3-4টামান ঘৰ এতিয়ালৈকে জ্বলিছে। ক্ষয় ক্ষতি সম্পত্তি আমি গম পোৱা নাই, মানুহ তেনেকুৱা একো হোৱা নাই। ফায়াৰ ব্ৰিগেড আহিছে, পুলিচ বাহন আহিছে। ৰাজ্যত এতিয়া আৰম্ভ নিৰ্বাচনী গৰম বতাহ। প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলে চলাইছে নিজাববীয়াকৈ নিৰ্বাচনী কুচকাৱাজ। এইবাৰ বিহালী বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মন মেলিছে কণ্ঠশিল্পী বিদ্যাসাগৰে। কেইমাহমান পূৰ্বে বিজেপিত যোগদান কৰা বিদ্যাসাগৰে এতিয়া বিহালীত বাহৰ পাতি চলাইছে নিৰ্বাচনী কুচকাৱাজ। সমষ্টিত ঘূৰি কাষ চাপিছে ভোটাৰ ৰাইজৰ। বৰ্তমানৰ বিধায়ক তথা কেবিনেট মন্ত্ৰী ৰঞ্জিত দত্তৰ সমষ্টিত কেনেকৈ টিকট লাভ কৰিব বিদ্যাসাগৰে? News18ৰে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত সকলো জনালে বিদ্যাসাগৰে। শিল্পী বিদ্যাসাগৰৰ সৈতে আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ এক সাক্ষাৎকাৰ আগবঢ়াইছো। এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী বিদ্যাসাগৰ। আৰু ইতিমধ্যে বিদ্যাসাগৰেও এইবাৰ বিহালী বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ইতিমধ্যে কথা ওলাইছে। আৰু সেয়েহে আমি বিদ্যাসাগৰৰ লগত এতিয়া পোনপটীয়াকৈ আমি কথা পাতিম যে সঁচাকৈয়ে তেওঁ এইবাৰ বিহালী বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি। মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে কথা ওলাইছে যে বিদ্যাসাগৰে এইবাৰ বিহালী বিধানসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। কি পোনপটীয়াকৈ আপুনি কি ক'ব এই সম্পৰ্কত? মই প্ৰতিদ্বন্দ্বিতা কৰিম এইটো মানসিকভাৱে মই প্ৰস্তুত নোহোৱা নহয়, কিন্তু এইটো সম্পূৰ্ণ দলৰ ওপৰত নিৰ্ভৰ কৰিব। আমাৰ পাৰ্টিৰ শীৰ্ষ যিসকল বিষয়ববী আছে তেখেতসকলে নিৰ্ণয় কৰিব। মই আশা কৰোঁ যে আমাৰ যিহেতু অসমৰ বহু শিল্পীয়ে বিজেপিত আহি জইন কৰিছে, অন্তৰ্ভুক্ত হৈছে, গতিকে শিল্পীসকলকো নিশ্চিতভাৱে এটা ব্যৱস্থা কৰিব পাৰ্টিৰ ফালৰ পৰা। কিন্তু বিহালী হৈছে মোৰ জন্মস্থান। এতিয়া যদিও মই গুৱাহাটীত থাকোঁ, কৰ্মসূত্ৰে মই গুৱাহাটীত, কিন্তু বিহালী মোৰ জন্মস্থান। আৰু মই বিহালীসমূহ ৰাইজক আচলতে মই এইটো শুভেচ্ছা জনাবহে বিচাৰিছোঁ আগন্তুক নিৰ্বাচনত, যাতে যিসকল নতুন ভোটাৰ অন্তৰ্ভুক্ত হ'ল তেখেতসকলক মই শুভেচ্ছা দিব বিচাৰিছোঁ। সেই সূত্ৰে মই বিহালীত আছোঁ, আহিছোঁ, আৰু দলৰ কাম কাজ
কিছু চাবও বিচাৰিছোঁ ইয়াত কেনেকুৱা ধৰণৰ হৈ আছে। আৰু সমসাময়িকভাৱে আমাৰ এটাই লক্ষ্য যে বিহালী সমষ্টি আজি বিদ্যাসাগৰ থকা অৱস্থাত বিহালী সমষ্টি কোনো কাৰণত যাতে আমাৰ হাতৰ পৰা হেৰাই নাযায়, সেইটোৱেই মোৰ প্ৰধান লক্ষ্য। ৰঞ্জিত দত্ত সম্পৰ্কত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব এই মুহূৰ্তত? তেখেতৰ লগত মোৰ এটা ঘৰুৱা সম্পৰ্ক, মোৰ পিতৃতুল্য তেখেত, গতিকে তেখেতৰ লগত মোৰ তেনেকুৱা কোনো একো অন্তৰ্দণ্ড নাই। কিন্তু কথা হ'ল কি, মই আগতেই এইটো কথা কৈছোঁ যে কিবা কাৰণত বিহালী ছিটটো আমি হেৰুৱাই দিম নেকি, এনেকুৱা ধৰণৰ মানুহৰ কিছুমান আলোচনা হৈছে যিহেতু মই বিহালী ল'ৰা। সেই সূত্ৰে যাতে আমি ছিটটো হেৰুৱাই দিওঁ, তেখেতে টিকেট পালেও মোৰ কোনো আপত্তি নাই। মই 100% বিদ্যাসাগৰে মোৰ যিমানখিনি আছে মই সকলো সমস্ত তেখেতৰ কাৰণে মই ত্যাগ কৰি লাগিম। গতিকে আমি যিকোনো পৰ্যায়ত যাতে বিহালীৰ ছিটটো আমি বিজেপিৰ পৰা আনলৈ নাযায়। হয়, এয়া আছিলে বিদ্যাসাগৰ। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বিদ্যাসাগৰে বিহালী সমষ্টিত ইতিমধ্যে তেওঁ কুচকাৱাজ আৰম্ভ কৰিছে আৰু বিহালীৰ পৰা তেওঁ এবাৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী। তেওঁ আশা প্ৰকাশ কৰিছে যে বিজেপিৰ শীৰ্ষ যিসকল নেতা আছে তেওঁলোকে এইবাৰ বিদ্যাসাগৰক টিকেট প্ৰদান কৰিব আৰু বিজেপিৰ টিকেটত এইবাৰ বিদ্যাসাগৰে আচলতে বিধায়ক হ'ব বুলি ইতিমধ্যে তেওঁ আত্মবিশ্বাসী আৰু দলেও তেওঁক ইতিমধ্যে টিকেট প্ৰদান কৰিব বুলি তেওঁ আচলতে। মেঘালয়ত হ্ৰাস পালে পেট্ৰল ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 5.04 পইচাকৈ হ্ৰাস আৰু প্ৰতি লিটাৰ ডিজেলত হ্ৰাস পালে 5.01 পইচাকৈ। মঙলবাৰে মাজনিশাৰে পৰা কাৰ্যকৰী হ'ল এই মূল্য। মেঘালয়ত পেট্ৰল আৰু ডিজেলৰ ওপৰত থকা ভেট হ্ৰাস কৰা হৈছে। মেঘালয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। পুনৰ জনাইছোঁ, মেঘালয়ত হ্ৰাস পালে পেট্ৰল আৰু ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলত হ্ৰাস পালে 5.04 পইচাকৈ, আনহাতে প্ৰতি লিটাৰ ডিজেলত হ্ৰাস পালে 5.01 পইচাকৈ। মঙলবাৰে মাজনিশাৰে পৰা কাৰ্যকৰী হ'ল এই মূল্য। মেঘালয়ত পেট্ৰল আৰু ডিজেলৰ ওপৰত থকা ভেট হ্ৰাস কৰা হৈছে। মেঘালয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। আগন্তুক বিধানসভা নিৰ্বাচনত তেজপুৰৰ প্ৰাৰ্থী হ'ব পাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অথবা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সঁচাকৈয়ে এই দুই হাই প্ৰফাইল কেণ্ডিডেটৰ এজনে লাভ কৰিব নেকি টিকট? বিগত লোকসভা নিৰ্বাচনত তেজপুৰৰ প্ৰাৰ্থী হ'বলৈ মন মেলা মন্ত্ৰী হিমন্তই এইবাৰ বিধানসভা নিৰ্বাচনত এঘৰী যুঁজাৰ মন মেলিছে নেকি? যদি তেজপুৰৰ পৰা এই দুই প্ৰাৰ্থীৰ এজনেও প্ৰাৰ্থিত্ব আগবঢ়ায় তেন্তে কিদৰে আদৰি ল'ব জিলা বিজেপিয়ে? এই সন্দৰ্ভত মন্তব্য প্ৰকাশ শোণিতপুৰ জিলা বিজেপিৰ সাধাৰণ সম্পাদক অমিতাভ শইকীয়াৰ। শইকীয়াৰ মতে উন্নয়নৰ স্বাৰ্থত স্বাভাৱিকতে এই দুয়োগৰাকীৰ এজনে টিকট লাভ কৰাটো দলটোৰ বাবেই গৌৰৱৰ বিষয়। কিন্তু মহাশক্তিশালী এই দুই প্ৰাৰ্থীৰ এজনেও যদি সমষ্টিটোত নিৰ্বাচন খেলে তেন্তে আন দলে প্ৰাৰ্থী থিয় নকৰাটোৱেই শ্ৰেয়। আনহাতে বিজেপিৰ দলীয় নেতাৰ সুৰতে সুৰ মিলাই অনুৰূপ মন্তব্য কৰিলে সাধাৰণ ভোটাৰেও। তেওঁলোক দুজন ব্যক্তিয়ে যদি আমাৰ সমষ্টিৰ পৰা টিকেট বিচৰাৰ টিকেট পায় তো আমি তেজপুৰবাসী সঁচাকৈ সৌভাগ্যৱান, আমিও সৌভাগ্যৱান যে আমি তেনেকুৱা এজন ব্যক্তিৰ সন্মান দি পাম যি ৰাজনীতিৰ পক্ষপাতত নিজকে পিতামহ হিচাপে চিনাকি দিব পাৰিছে। তো দুয়োটা আমি অত্যন্ত সুখী হ'ম তেওঁলোক যদি আমাৰ ইয়াত প্ৰাৰ্থী হিচাপে আমি পাওঁ। দুইজনৰ ভিতৰত যিকোনো এজনক প্ৰাৰ্থিত্ব দিলেই খুব ভাল পাওঁ, মই সাধাৰণ মানুহ হিচাপে সেইটোৱে বিচাৰোঁ। আৰু দুইজনৰ ভিতৰত যিকোনো এজন দিলেই সমষ্টিটোৰ যথেষ্ট উন্নতি হ'ব বুলি মই ভাবোঁ, ব্যক্তিগতভাৱে মই ভাবোঁ। নাই, তেনেকৈ মই বিশ্বাস নকৰোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া তেজপুৰলৈ আহিব, মাজুলী বা ডিব্ৰুগড় এৰি বা চাবুৱা এৰি তেওঁ নিজৰ ঘৰৰ গৃহ সমষ্টি এৰি বা হিমন্ত বিশ্ব শৰ্মাও ইয়াত আহিব। হয়, হিমন্ত বিশ্ব শৰ্মা যোৱাবাৰ সংসদীয় নিৰ্বাচনত 2019 চনত মোৰ নামেই প্ৰথম নাছিলে, তেওঁৰ নাম অকলে গৈছিলে, খেলাৰ ইচ্ছা আছিলে। কিন্তু দিল্লীত মই হুলস্থুল কৰি দিলোঁ। হিমন্ত বিশ্ব শৰ্মা যদি ধৰক জালুবাৰী নেখেলিবা তাতো ইয়াতো খেলিব, তাৰ মানে ৰঞ্জিত দাসৰো একে অৱস্থা, ভয় খাই খৰ্বগী এৰি বেলেগত যাওঁ খুজিছে, পথাচাৰ খুজিছে বা ভৱানীপুৰ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰে একে উপাধি পাব।